হেল্ল' এভৰিৱান, এটা বহুত ধুনীয়া পদৰ বাবে মানে এডভাৰটাইজমেণ্ট আহিছে, যিটো পদত বহু ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰিব আৰু বহু ল'ৰা ছোৱালী এপ্লাই কৰিব নোৱাৰে। কোনে কোনে এপ্লাই কৰিব পাৰিব সকলো ডিটেইলছ কম, লগতে এপ্লাই কেতিয়াৰ পৰা হ'ব, আপোনালোকে কিমান এপ্লিকেশ্যন ফিজ দিব লাগিব, বাকীখিনি ডিটেইলছো এই ভিডিঅ'টোত গম পাব। প্ৰথমতে মই এপ্লিকেশ্যন ফিজৰ পৰা আহিছোঁ। এপ্লিকেশ্যন ফিজ SC ST কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, কিন্তু দিব লাগিব জেনেৰেল কেণ্ডিডেটখিনিয়ে 100 টকা। এপ্লাই অনলাইন যোগে কৰিব পাৰিব। 1 জুলাইৰ পৰা আপোনালোকৰ এপ্লাই আৰম্ভ হ'ব অনলাইন যোগে। এপ্লাই কৰাৰ লগতে অফিচিয়েল ৱেবছাইটৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ আপোনালোকে ভিজিট কৰি এপ্লাই কৰিব পাৰিব, ডিটেইলছ চাব পাৰিব, নটিফিকেশ্যন ডাউনলোড কৰিব পাৰিব। এতিয়া কথাটো হ'ল কি, যিখিনি ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰিব তেওঁলোকে মেট্ৰিক পাছ কৰিব লাগিব, তেওঁলোকৰ বয়স হ'ব, আৰু পদকেইটা হৈছে আছাম ৰাইফলছৰ স্পৰ্টছ কোটাৰ বাবে ওলাইছে, য'ত নেকি আপোনালোকৰ মেট্ৰিক পাছৰ ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰিব। জেনেৰেল কেণ্ডিডেটখিনিয়ে 18ৰ পৰা 25 বছৰলৈকে এপ্লাই কৰিব পাৰিব। SC STৰ 30 বছৰলৈকে এপ্লাই কৰিব পাৰিব। OBCৰ 28 বছৰলৈকে এপ্লাই কৰিব পাৰিব। এইখিনি হ'ল এজ ৰিলেক্সেশ্যন উইথ এজ, মানে নৰ্মেল 25 বছৰলৈকে, 5 বছৰ SC STৰ বাবে, OBCৰ 3 বছৰ। এপ্লিকেশ্যন ফিজটো কৈছোঁ, এপ্লাই অনলাইন হ'ব কৈছোঁ, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। আৰু যিখিনিৰ পোষ্টকেইটাত এপ্লাই কৰিব, মানে যি পদ ওলাইছে, ধৰি লৈছোঁ ফুটবলৰ বাবে ওলাইছে, আপোনালোকৰ ফুটবলৰ বাবে চাৰ্টিফিকেট থাকিব লাগিব। আপোনালোকৰ ইউনিভাৰ্চিটি আণ্ডাৰত হওক, নেশ্যনেল, ইণ্টাৰনেশ্যনেল, ডিষ্ট্ৰিক্ট, আপোনালোকৰ যিকোনো চাৰ্টিফিকেট থাকিব লাগিব। ধৰি লৈছোঁ আপোনালোকৰ এথলেটিক মানে ৰানিঙৰ বাবে আছে, ৰানিঙৰ বাবে আপোনালোকে চাৰ্টিফিকেট হোল্ডাৰ হ'ব লাগিব। তাৰপিছতে এপ্লাই কৰিব পাৰিব। বাকী ডিটেইলছ আপোনালোকৰ ইনফৰমেশ্যন জনাৰ বাবে এপ্লাই কৰা লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ ভিজিট কৰি আপোনালোকে চাব পাৰে কোনে কোনে এপ্লাই কৰিব পাৰে। মাত্ৰ মেট্ৰিক পাছ কৰা হ'ব লাগিব। আৰু মেইন কথাটো হ'ল, প্ৰথমতে ৰানিং হ'ব, ৰিটেন টেষ্ট আপোনালোকে দিব নালাগে। স্পৰ্টছৰ বাবে আপোনালোকৰ বেছি ষ্টেপ নাই। ৰানিং পাছ কৰাৰ পিছত ডকুমেণ্ট হ'ব, ডকুমেণ্টৰ পিছত যিটো আপোনালোকৰ স্পৰ্টছত এপ্লাই কৰিছে সেইটোৰ আপোনালোকে ট্ৰেড টেষ্ট দিব লাগিব। মানে ট্ৰেড টেষ্ট মানে কি, সেইটোৰ প্ৰেক্টিকেল টেষ্ট দিব লাগিব। তাৰপিছত আপোনালোকৰ মেৰিট লিষ্ট আহিব। এইখিনি হ'ল ডিটেইলছ। বাকী ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাহৰিব। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।